নমস্কাৰ সকলোকে, আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। পলিটেকনিকৰ ছেকেণ্ড কাউন্সিলিঙৰ লিষ্টৰ সন্দৰ্ভত আমি আগতে এটা ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ। তাত আমি ই ডব্লিউ এছ কেণ্ডিডেটৰ কথা কৈছিলোঁ। এতিয়া আমি ই ডব্লিউ এছ কেণ্ডিডেট কোনসকলে এপ্লাই কৰিব পাৰিব, মই এইটো আকৌ পুনৰ ধুনীয়াকৈ কথাটো বুজাই দিছোঁ। ই ডব্লিউ এছ কেণ্ডিডেটৰ কাৰণে প্ৰথম কথা হ'ল যে তেওঁ মাৰ্কছ থাকিব লাগিব 45-92ৰ ভিতৰত থাকিব লাগিব। আৰু ছেকেণ্ড কথাটো হ'ল তেওঁ জেনেৰেল কাষ্টৰ হ'ব লাগিব। এই কথাটো আমি কালি উল্লেখ কৰা নাছিলোঁ। আমি সকলো ধৰণৰ কেটেগৰি পাৰিব বুলি ভাবিছিলোঁ, কিন্তু কথাটো তেনেকুৱা নহয়। ইয়াত অকল জেনেৰেল কেটেগৰী ষ্টুডেণ্টবিলাকেহে পাৰিব। এইটো কথা ইয়াত ধুনীয়াকৈ লিখি দিয়া আছে, মই সেইকাৰণে সকলোকে দেখুৱাই দিছোঁ। ইয়াত লিখিছে যে এই ছেপাৰেট কেটেগৰী অফ ইকনমিকেলি উইকাৰ ছেকশ্যন ই ডব্লিউ এছ হেজ বিন নিউলি ইণ্ট্ৰডিউচড। এইটো তাৰমানে নতুনকৈ সংযোজন কৰা হৈছে, এইটো আগতে নাছিল। আৰু এইটো ৰুলটো আচলতে চৰকাৰে নতুনকৈ বান্ধি দিলে। সেই সন্দৰ্ভত আগতে এই অফিচিয়েল যিটো ৱেবছাইট, এইটো আপোনালোকৰ ৱেবছাইটটো দেখিছে নহয়, এই ৱেবছাইটটোত 10/4/2019 তেওঁলোকে আপলোড কৰিছিলে। গতিকে আপোনালোকে অফিচিয়েল ৱেবছাইটটোত গৈ সেই নটিচখন চাই ল'ব পাৰিব। ইয়াত আৰু মেম'ৰেণ্ডেম নাম্বাৰটো ইয়াত দি দিছে AB7/2019/4, এইখনত উল্লেখ আছিলে সেই কথাটো। আৰু ইয়াত সেই কথাটো লিখি দিছে যে দিছ ই ডাব্লিউ এছ কোটা ছিটছ আৰ পিয়'ৰলি মিন ফৰ জেনেৰেল কেটেগৰী কেণ্ডিডেটছ। গতিকে অকল জেনেৰেল কেটেগৰী কেণ্ডিডেটবিলাকহে পাৰিব। আৰু তেওঁলোকৰ মাৰ্কছ কিন্তু থাকিব লাগিব কিমান, 45-92ৰ ভিতৰত থাকিব লাগিব। 42-92ৰ ভিতৰত থাকিব লাগিব। ছিট আছে টোটেল 349টা। মই কালিও উল্লেখ কৰিছিলোঁ যে 10% ছিট, 10% ছিটহে তেওঁলোকৰ বাবে সংৰক্ষণ থাকে। আৰু তেওঁলোকৰ বাবে এখন ফৰ্ম আছে, ফৰ্মখন মই ডেছক্ৰিপশ্যনত দি দিম। আৰু ইয়াৰ অফিচিয়েল, এইখন অফিচিয়েল যিখন নটিচ ওলালে, এইখন ছেকেণ্ড কাউন্সিলিঙৰ যিখন অফিচিয়েল নটিচ, কালি আমি যিখন নটিচ দিছিলোঁ সেইখন আছিলে আমাৰ আছাম ট্ৰিবিউনত দিছিলে, আমি আছাম ট্ৰিবিউনৰ পৰা দিছিলোঁ, সেই একেখনেই এতিয়া অফিচিয়েল নটিফিকেশ্যনত দিলে। এতিয়া কথাটো হ'ল কি যে ই ডব্লিউ এছ কেণ্ডিডেটসকলৰ কথা ক'বলৈ গৈ আছোঁ। ই ডব্লিউ এছ কেণ্ডিডেটৰ কথাত এই নোট, এই তিনিটা নোট দিছে, এই কথাকেইটা মনত ৰাখিব লাগিব, প্ৰত্যেকে জানি লোৱাটো ভাল হ'ব। প্ৰথম কথাটো হ'ল কেণ্ডিডেটছ ক্লেইমিং ফৰ ই ডব্লিউ এছ কোটা ছিটছ আৰ ডাইৰেক্টেড টু ব্ৰিং দ্য এনাকচাৰ 11 আপলোডেড ইন দ্য ডি টি এছ ৱেবছাইট। সেই ৱেবছাইটটো দিয়া আছে, এখন ৱেবছাইটত দিয়া আছে, ৱেবছাইটত সকলোৱে চাই ল'ব, এইটো ৱেবছাইট, অফিচিয়েল ৱেবছাইট। আৰু তেওঁলোকে কি কৰিব, চাৰ্কল অফিচাৰৰ দ্বাৰা এখন ফৰ্ম দিয়া আছে, ফৰ্মখন যাক যাক লাগে মোক কমেণ্ট কৰিলে হ'ল, মই দি দিম। আৰু এই ফৰ্মখন তেওঁলোকে চাৰ্কল অফিচৰ জৰিয়তে ফিল আপ কৰিব লাগিব। ছেকেণ্ড কথাটো হ'ল এইখন দৰকাৰ ফিল আপ কৰিব লাগিব, নো এপ্লিকেশ্যন উইল বি একচেপ্টেড এট দ্য টাইম অফ কাউন্সিলিং। বেলেগ কিবা এপ্লিকেশ্যন দিলে তাৰমানে কামত নাহিব। যে মই ই ডাব্লিউ এছ কেণ্ডিডেট হয়, আপুনি যদি কয় যে মই ই ডাব্লিউ এছ কেণ্ডিডেট হয়, আপুনি কোনো ধৰণৰ যদি বেলেগ কিবা ডকুমেণ্টছ লৈ যায় তেতিয়া নহ'ব। এই যিখন ফৰ্ম দিছে সেই ফৰ্মখন ফিল আপ কৰিব লাগিব, আৰু চাৰ্কল অফিচৰ দ্বাৰা তাত ষ্টাম্প চিল মাৰি লগত লৈ যাব লাগিব। থাৰ্ড পইণ্টটো কৈছে দ্য কেণ্ডিডেটছ বিলঙিং টু জেনেৰেল কেটেগৰি হু হেভ অলৰেডি বিন এডমিটেড ইন দ্য পলিটেকনিক থ্ৰু ফাৰ্ষ্ট কাউন্সিলিং ফ্ৰম 17 জুন, তাৰমানে 17 জুনৰ পৰা 29 জুনৰ ভিতৰত যিসকলে ফাৰ্ষ্ট কাউন্সিলিঙত ইতিমধ্যে এডমিশ্যন ল'লে, তেওঁলোকক কিন্তু তেওঁলোকে চাৰেণ্ডাৰ কৰিব বুলি লিখিছে ইয়াত। উইল হেভ টু চাৰেণ্ডাৰ দেয়াৰ ছিট ফাৰ্ষ্ট টু এপ্লাই ফৰ দিছ কেটেগৰী। গতিকে প্ৰথমতে তেওঁলোকে হেনো চাৰেণ্ডাৰ কৰিব লাগিব জেনেৰেল কেটেগৰী, যিসকলৰ মাৰ্কছ তাৰমানে এই 45-92ৰ ভিতৰত আছে, তেওঁলোকে চাৰেণ্ডাৰ কৰিব লাগিব, তেতিয়াহে তেওঁলোকে পোৱাৰ হয়তো সম্ভাৱনা আছে বুলি ইয়াত কৈছে। ৰিপৰ্টিং ফৰ ফাইনেল এডমিশ্যন দ্য ছিলেক্টেড কেণ্ডিডেট হেভ টু ৰিপৰ্ট অন 22 জুলাই, তেওঁলোকে 22 জুলাইত ৰিপৰ্ট কৰিব লাগিব। 22 জুলাইত তাৰমানে তেওঁলোক যাব লাগিব, কিন্তু 18 জুলাইত তেওঁলোকে এই ডকুমেণ্টছবিলাক লৈ যাব লাগিব 18 জুলাইত কাউন্সিলিঙত। কিন্তু তেওঁলোকৰ বাবে লিষ্ট পিছত আকৌ এখন দিব, সেই লিষ্টখন 22 জুলাইত তেওঁলোক তেতিয়া যাব লাগিব। ছিলেক্টেড যিবিলাক কেণ্ডিডেট হয় কাউন্সিলিঙত গ'লেই গম পাব তেওঁ ছিলেক্ট হ'ল নে নহ'ল। তেওঁ যদি ছিলেক্ট হৈ যায় তেতিয়া 22 জুলাইত তেওঁ যাব লাগিব, তেওঁ তেতিয়া 22 জুলাইত গৈ তাত এডমিশ্যন ল'ব পাৰিব। কিন্তু 22 জুলাইৰ পিছত যদি তেওঁ যায়, ইয়াত লিখি দিছে, স্পষ্টকৈ লিখি দিছে, 22 জুলাইৰ পিছত যদি তেওঁ যায় বা তেতিয়া তেওঁ এডমিশ্যন ল'ব যদি নোৱাৰে, তেতিয়া কিন্তু তেওঁ কোনো ধৰণৰ ক্লেইম কৰিব নোৱাৰিব, তেওঁ কিন্তু অট'মেটিকেলি এডমিশ্যনটো কেনচেল হৈ যাব, সেই ছিটটো গুচি যাব তেওঁ। আৰু ক্লাছেছ উইল বি ষ্টাৰ্ট ফ্ৰম 1 আগষ্ট 2019। গতিকে আৰু আমি বিভিন্ন ধৰণৰ তথ্য লৈ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। চেনেলটো যদি ছাবস্ক্ৰাইব কৰিবলৈ এতিয়াও বাকী আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক, এনেধৰণৰ ভাল ভাল খবৰ মই লৈ আহিম পৰৱৰ্তী পৰ্যায়ত। আৰু আমি সবিশেষ তথ্য লৈ আপোনালোকক ৰিয়েল নিউজ দিবৰ কাৰণে চেষ্টা কৰি আছোঁ, গতিকে যিমান পাৰোঁ ৰিয়েল নিউজ দিম আৰু সকলোকে সহায় কৰিবলৈ আমি এই ভিডিঅ'সমূহ দি আছোঁ, যিমান পাৰোঁ আমি সহায় কৰিবলৈ চেষ্টা কৰি আছোঁ। ধন্যবাদ।